এখন বিশেষ ব্যানার আঁতৰাবলৈ আঁতৰাবলৈ চৰ্চাত আহিছে অংকিতা দত্তৰ এখন বিশেষ ব্যানার। তেওঁ ৰাজনৈতিক ষড়যন্ত্ৰৰ এটা বলি হৈছে, ৰাজনৈতিক ষড়যন্ত্ৰ কৰি তেওঁক ব্যৱহাৰ কৰা হৈছে। তেওঁক মই ঘৰলৈ মাতি আনি কৈছিলোঁ যে তুমি মোৰ লগত থাকা, মই তোমাক ন্যায় দিম। পাছত ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে ক'লে যে তুমি থানাত কেছ দিয়া, মই ন্যায় দিম। এতিয়া আমাৰ ওপৰত বিশ্বাস নাৰাখি মুখ্যমন্ত্ৰী কথামতে থানাত কেছ দিয়াৰ পাছত এতিয়া মেটাৰী চাবজুডিচ, এতিয়া চাবজুডিচ মেটাৰত আকৌ দলৰ কথাটো কৈ পাৰিলে। অংকিতা দত্তৰ বেনাৰ ৰক্ষা কৰিবলৈ আৰক্ষী দিয়া হৈছে, আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। কৈছোঁ আপোনাক, ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি আৰু স্বীকাৰ হৈছে তেওঁ। অঞ্জন দত্তৰ আত্মাক আঘাত দিছে তেওঁ। এখন বিশেষ বেনার আঁতৰাবলৈ চৰ্চাত আহিছে অংকিতা দত্তৰ এখন বিশেষ বেনার। তেওঁ ৰাজনৈতিক ষড়যন্ত্ৰৰ এটা বলি হৈছে, ৰাজনৈতিক ষড়যন্ত্ৰ কৰি তেওঁক ব্যৱহাৰ কৰা হৈছে। তেওঁক মই ঘৰলৈ মাতি আনি কৈছিলোঁ যে তুমি মোৰ লগত থাকা, মই তোমাক ন্যায় দিম। পাছত ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে ক'লে যে তুমি থানাত কেছ দিয়া, মই ন্যায় দিম। এতিয়া আমাৰ ওপৰত বিশ্বাস নাৰাখি মুখ্যমন্ত্ৰী কথামতে থানাত কেছ দিয়াৰ পাছত এতিয়া মেটাৰী চাবজুডিচ, এতিয়া চাবজুডিচ মেটাৰত আকৌ দলৰ কথাটো কৈ পাৰিলে। অংকিতা দত্তৰ বেনাৰ ৰক্ষা কৰিবলৈ আৰক্ষী দিয়া হৈছে, আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। কৈছোঁ আপোনাক, ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি আৰু স্বীকাৰ হৈছে তেওঁ। অঞ্জন দত্তৰ আত্মাক আঘাত দিছে তেওঁ। এখন বিশেষ বেনাৰ আঁতৰাবলৈ চৰ্চাত আহিছে অংকিতা দত্তৰ এখন বিশেষ বেনাৰ। তেওঁ ৰাজনৈতিক ষড়যন্ত্ৰৰ এটা বলি হৈছে, ৰাজনৈতিক ষড়যন্ত্ৰ কৰি তেওঁক ব্যৱহাৰ কৰা হৈছে। তেওঁক মই ঘৰলৈ মাতি আনি কৈছিলোঁ যে তুমি মোৰ লগত থাকা, মই তোমাক ন্যায় দিম। পাছত ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে ক'লে যে তুমি থানাত কেছ দিয়া, মই ন্যায় দিম। এতিয়া আমাৰ ওপৰত বিশ্বাস নাৰাখি মুখ্যমন্ত্ৰী কথামতে থানাত কেছ দিয়াৰ পাছত এতিয়া মেটাৰী চাবজুডিচ, এতিয়া চাবজুডিচ মেটাৰত আকৌ দলৰ কথাটো কৈ পাৰিলে। অংকিতা দত্তৰ বেনাৰ ৰক্ষা কৰিবলৈ আৰক্ষী দিয়া হৈছে, আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। কৈছোঁ আপোনাক, ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি আৰু স্বীকাৰ হৈছে তেওঁ। অঞ্জন দত্তৰ আত্মাক আঘাত দিছে তেওঁ। এখন বিশেষ বেনাৰ আঁতৰাবলৈ চৰ্চাত আহিছে অংকিতা দত্তৰ এখন বিশেষ বেনাৰ। তেওঁ ৰাজনৈতিক ষড়যন্ত্ৰৰ এটা বলি হৈছে, ৰাজনৈতিক ষড়যন্ত্ৰ কৰি তেওঁক ব্যৱহাৰ কৰা হৈছে। তেওঁক মই ঘৰলৈ মাতি আনি কৈছিলোঁ যে তুমি মোৰ লগত থাকা, মই তোমাক ন্যায় দিম। পাছত ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে ক'লে যে তুমি থানাত কেছ দিয়া, মই ন্যায় দিম। এতিয়া আমাৰ ওপৰত বিশ্বাস নাৰাখি মুখ্যমন্ত্ৰী কথামতে থানাত কেছ দিয়াৰ পাছত এতিয়া মেটাৰী চাবজুডিচ, এতিয়া চাবজুডিচ মেটাৰত আকৌ দলৰ কথাটো কৈ পাৰিলে। অংকিতা দত্তৰ বেনাৰ ৰক্ষা কৰিবলৈ আৰক্ষী দিয়া হৈছে, আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। কৈছোঁ আপোনাক, ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি আৰু স্বীকাৰ হৈছে তেওঁ। অঞ্জন দত্তৰ আত্মাক আঘাত দিছে তেওঁ।